আজি ঘোষিত হোৱা উচ্চতৰ মাধ্যমিকৰ ফলাফলত নগাঁওতো যথেষ্ট ভাল ফলাফল মই এটা কথা ক'ব লাগিব নব্বৈ শতাংশৰ ওপৰত বিজ্ঞান শাখাত নগাঁৱতো উত্তীৰ্ণ হৈছে আৰু আমি বৰ্তমান উপস্থিত আছো গুৰুকুল গ্ল'বেল একাডেমীত মই গুৰুকুল গ্ল'বেল একাডেমীৰ অধ্যক্ষ ৰূপা নাগ আছে অমিতাভ দাস আছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আজি ৰেংকিং নাইকিয়া আৰু এইবাৰ আপোনালোকে ৰেংকিং পাম বুলি ভাবিছিলে কেনেকুৱা কি ক'ব অ ৰেংকিং অসম চৰকাৰক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ তেওঁলোকে এটা খুব ডাঙৰ পদক্ষেপ লৈছে এইটো এটা খুব যথেষ্ট বিতৰ্ক এটা হৈছিলে যে আমাৰ যি শ্ৰেণী বিভাজন তাৰ পৰা আমাৰ ল'ৰা ছোৱালী বা শিক্ষাৰ্থীসকলৰ যথেষ্ট মানসিক দুৰ্যোগৰ কেতিয়াবা তেওঁলোকে মুখামুখি হ'বলগীয়া হয় কিন্তু এই বস্তুটোৰ পৰা আজি আমি পৰিত্ৰাণ পাইছোঁ আৰু আহি থকা যি আমাৰ কম্পিটিটিভ এক্সামছবিলাকৰ কাৰণে ল'ৰা ছোৱালীসকল তেওঁলোকে প্ৰিপেয়াৰ্ড হ'ব পাৰিব যি নিট জে ডাবল ই চি ইউ ইটি আজিকালি সেইখিনিয়ে প্ৰাইমেৰী ইয়াৰ ৰেংক পোৱাৰ পিছত তেওঁলোকে সেই তাত পাৰফৰ্মেঞ্চ কৰিব পাৰিছে নাই আচল তথ্যটো তাতহে ওলাব সেইটো কাৰণে আমি যি শিক্ষানুষ্ঠানসকল আছোঁ আমি নিট জে ডাবল ই বা চি ইউ ইটিৰ কাৰণে আমি শিক্ষাৰ্থীসকলক আমি কেনেকৈ তেওঁলোকক উত্তীৰ্ণ কৰাব পাৰোঁ তাৰহে আমি যথেষ্ট আমি তাত মানদণ্ড উন্নত কৰিব লাগে আমি গুৰুকুল গ্ল'বেল একাডেমীয়ে সদায় উচ্চৰ মি বা আন আন বৰ্ডৰ পৰা কিন্তু ইউ পি এছ চি বা আন আনুসং যিসমূহ প্ৰতিযোগামূলক পৰীক্ষা বেছি তেওঁলোকে সফলতা লাভ কৰে অৰুণ কুমাৰ নাগৰিয়া আছে গৰুকুল গ্লোবেল একাডেমীৰ প্ৰিঞ্চিপাল মই আপোনাৰ পৰা এইবাৰ আপোনালোকে ষ্টেণ্ড কৰা আশা কৰিছিলে কেইবাগৰাকীও ভাল ছত্ৰ আছিলে ষ্টেণ্ড নকৰিলে ৰেংকিং নাইকিয়া তথাপি ভাল এশ শতাংশ আপোনালোকে পাছ কৰিছে বহু সংখ্যক ষ্টাৰ পাইছে পাৰ্চেণ্টেজ নাইণ্টি ফাইভৰ ওপৰত বহুতে পাইছে আপোনালোকে এইটো জনাইছে কিন্তু ষ্টেণ্ড নাইকিয়া মন বেয়া নেকি নাই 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 একেবাৰে বেয়া নহয় বেয়া নহয় সেইটো কাৰণে বেয়া নহয় কাৰণ যদি ষ্টেণ্ড থাকিলে হয় মই আগতেও কৈছোঁ ষ্টেণ্ড থাকিলে কি হয় বাকী ল'ৰা ছোৱালীবোৰ যথেষ্ট ডিপ্ৰাইভ হৈ যায় প্ৰতিজন ছাত্ৰ ছাত্ৰী যথেষ্ট কষ্ট কৰে আৰু কিছুমানে ষ্টেণ্ড কৰি যায় কিছুমানে অলপ নম্বৰৰ কাৰণে এক দুই নম্বৰৰ কাৰণে ষ্টেণ্ড নকৰে গতিকে সেইবোৰ ছাত্ৰ ছাত্ৰীক কিন্তু ইমান ডিপ্ৰাইভ হয় যে সিহঁতৰ মনটো ভাঙি যায় গতিকে আমি আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকল অকল পজিশ্যনৰ প্ৰতি মন নাৰাখি সিহঁতে কম্পিটিটিভ এক্সামৰ ওপৰত গুৰুত্ব দিয়ক আৰু আমিও আমাৰ যিটো ইণ্টিগ্ৰেটেড কোচিং হয় এটা ইণ্টিগ্ৰেটেড একাডেমি আমি বৰ্ড প্লাছ এণ্ট্ৰেন্সটো পেৰালি পঢ়াওঁ গতিকে আমাৰ প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক যাতে আমি নীট জে ডাবলিছ যাতে প্ৰথমবাৰতে উত্তীৰ্ণ কৰাব পাৰোঁ সেই প্ৰচেষ্টা আমি সদায় চলাই আছো আৰু এইবাৰো আমি আশা কৰোঁ আমাৰ বহুকেইজন ছাত্ৰ ছাত্ৰীয়ে হয়তো নীট পৰীক্ষাত বা জে ডাব্লিউ পৰীক্ষাত ভাল ফলাফল কৰিব পাৰিব নিশ্চয় নিশ্চয় হাণ্ড্ৰেড পাৰ্চেণ্ট আমাৰ পাছ কৰিছে আৰু এটা কথা মই জনাবলৈ সুখী হ'ম যে আমাৰ ছাত্ৰ ছাত্ৰীয়ে কোনো টিউচন নকৰাকৈ কেৱল শ্ৰেণীকোঠাক মন দি ইমান ভাল ফলাফল প্ৰদৰ্শন কৰিছে গতিকে মই অত্যন্ত সুখী নিশ্চয় এয়া শিক্ষকসকলৰ পৰিশ্ৰমৰ ফল আৰু আমি আহ দেখুৱাইছো এয়া গুৰুকুল গ্ল'বেল একাডেমীৰ পৰা নগাঁও এখন নতুনকে স্থাপিত হোৱা জুনিয়ৰ কলেজ কিন্তু তেওঁলোকে দুটা বৰ্ষৰ ভিতৰতে উজলি উঠিছে আৰু এইবাৰো এশ শতাংশ উত্তীৰ্ণৰে নগাঁৱলৈ গৌৰৱ কঢ়িয়াই আনিছে